Today they'll see you as a different person, tomorrow they'll see you as a different person. পৰ্ণছবিত নহয় এইবাৰ সানি লিঅ'নিক দেখিব শিক্ষয়িত্ৰীৰ ৰূপত। I am your lover, you are my flower. কটে নেটে না। কোনখন বিদ্যালয়ৰ শিক্ষয়িত্ৰী হ'ব বেবী ডল? টেটৰ বাবে আবেদন কৰিছে সানিয়ে। Pinky promise. কি হ'ল? কনফিউজ নেকি? বিশ্বাস কৰিব পৰা নাই সাগে। ঠিক আছে। এডমিট কার্ডখনকে দেখুৱাই দিছো। চালেনে এতিয়া ভাবকচোন কিয় টেট দিব লগা হল বহু সংখ্যক যুৱকৰ হৃদয়ত খলকনি জোগাবলৈ সক্ষম হোৱা বেবী ডলে, বহু অনুৰাগীৰ হৃদয়ত আলোড়ন তোলে সানিয়ে, লৰাবোৰৰ ড্ৰিম গাৰ্ল। দুখো লাগিছে এতিয়াৰ পৰা আৰু সানিক দেখিবলৈ নাপাব লাবণ্যময়ী ৰূপত। লেলা আৰু নাই বলিউড জগতত। ৰব, দুখ নকৰিব, ইমান সহজভাৱে আমি সানিক বলিউডৰ পৰা যাবলৈ দিব নোৱাৰো। এতিয়া আহিছো আচল কথাখিনিলৈ। আচলতে ঘটনাটো এনেকুৱাহে আছিল, কৰ্ণাটকত সংঘটিত হৈছিল এই ঘটনাটো। কৰ্ণাটকত টেট পৰীক্ষা আৰম্ভ। ঘটনা দেওবাৰৰ। শিৱমোগাৰ এগৰাকী পৰীক্ষাৰ্থী, প্ৰাৰ্থীগৰাকীৰ এডমিট কাৰ্ডত সানিৰ ফটো। এডমিটখনক লৈ এতিয়া হুলস্থুল। ফটোখন দেখি হতভম্ব প্ৰাৰ্থীগৰাকী। কি হ'ল, তেওঁৰ ফটো নাই, সানি লিঅ'নিৰ ফটোখনহে দেখিবলৈ পালে। কেনেদৰে এগৰাকী প্ৰাৰ্থীৰ প্ৰৱেশ পত্ৰত দেখিবলৈ পোৱা গ'ল সানি লিঅ'নিৰ ফটো? শিক্ষা বিভাগৰ ওপৰত এতিয়া প্ৰশ্ন উত্থাপন হৈছে, ভুল কাৰ? বিষয়টো সন্দৰ্ভত ইতিমধ্যে হাহাকাৰ কৰ্ণাটকত। চৰকাৰৰ বিৰুদ্ধে এতিয়া আক্ৰমণ কংগ্ৰেছৰ। ৰাজ্যিক কংগ্ৰেছৰ মিডিয়া অধ্যক্ষ বি আৰ নাইডুৱে এডমিট কাৰ্ডখন মুকলি কৰিছে সামাজিক মাধ্যমৰ জৰিয়তে। এক টুইটযোগে তেওঁ সকলোবোৰ কথা স্পষ্ট কৰিছে। লগতে তেওঁ মন্তব্য কৰিছে যে যি দলৰ বিধানসভাৰ ভিতৰত বহি পৰ্ণছবি চোৱা হয় সেই দলৰ পৰা আৰু কি আশা কৰিব পাৰি। বৰ্তমান শিক্ষা বিভাগে এই সন্দৰ্ভত এক প্ৰতিবাদী বিবৃতিও জাৰি কৰিছে। লগতে ৰাজ্যিক শিক্ষা বিভাগে এখন এজাহাৰো দাখিল কৰিছে। আৰম্ভ হৈছে ঘটনাটোৰ তদন্ত প্ৰক্ৰিয়া। চৌদিশে এতিয়া চৰ্চা। অনুসন্ধান কৰাৰ পিছতহে ঘটনাটোৰ সবিশেষ ওলাই পৰিব। কাৰ ভুলৰ বাবে এই ঘটনাৰ সূত্ৰপাত হৈছিল সকলো স্পষ্ট হ'ব। লগতে ব্যৱস্থা লোৱা হ'ব ঘটনাটোৰ লগত জড়িত ব্যক্তিৰ বিৰুদ্ধে। এতিয়াহে চাগে আপোনাৰ উশাহটো আহিছে, নহয়নে? তথাপি এবাৰ ইমাজিন কৰকচোন সানি লিঅ'নিক শিক্ষয়িত্ৰীৰ ৰূপত। ডিজিটেল ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।